মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা আমাৰ চেনেল আন কোমল পুষ্পলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ আজি মই তোমালোকৰ বাবে এনে এটা বিষয় লৈ আহিছোঁ যিটো বিষয় বৰ্তমান সময়ত অতি প্ৰাসংগিক হৈ পৰিছে আমি বিষয়টো আলোচনাৰ মাধ্যমেৰে আগবাঢ়িলে আমি নিশ্চয় এই ক্ষেত্ৰত কৃতকাৰ্যতা লাভ কৰিম মই তোমালোকৰ লগত আলোচনা কৰিবলৈ আগ্ৰহী বৰ্তমান সময়ত নৱম আৰু দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ ক্ষেত্ৰত লোৱা কিছু সিদ্ধান্তৰ বিষয়ে বৰ্তমান নৱপ্ৰজন্মৰ ক্ষেত্ৰত দেখা গৈছে যে তেওঁলোকে সদায় নম্বৰ পিছতে দৌৰি আছে সেইদৰে অভিভাৱকেও সেই কথাটোতে গুৰুত্ব বেছিকৈ দিয়া দেখা যায় গতিকে নম্বৰৰ পিছত দৌৰি ফুৰোঁতে আমাৰ এনেকুৱা এটা হৈছে যে আমাৰ যিটো বৌদ্ধিক বিকাশ সেইটো খুব কমকৈ হৈছে গতিকে এইবাৰৰ পৰা আমাৰ শিক্ষা ব্যৱস্থাত গতিকে এতিয়াৰে পৰা ছাত্ৰ ছাত্ৰীসকলে সকলো বিষয় খৰচী মাৰি পঢ়িব লাগিব তাৰোপৰি পাঠ্যপুথিৰ উপৰিও পাঠ্যক্ৰমৰ লগত সামঞ্জস্য থকা বিষয়সমূহ অধ্যয়ন কৰিবলৈ যত্ন কৰিব লাগিব এই ক্ষেত্ৰত নতুন শিক্ষা নীতিৰ বিষয়ে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু ডাঙৰীয়াই কৈছে যে নম্বৰকেন্দ্ৰিক শিক্ষাই বহু প্ৰজন্মক পিছুৱাই নিছে বা মানসিকভাৱে তেওঁলোকক অংকু কৰি পেলাইছে গতিকে একেৰে পৰা পাঠ্যপুথিৰ শেষত বা পাঠ্যক্ৰমৰ থকা যি পাঠ থাকিব তোমালোকৰ সেই পাঠত থকা পাঠৰ শেষত থকা যিবিলাক প্ৰশ্ন সেই প্ৰশ্নবিলাক তোমালোকৰ সেই ধৰণেই নাহিব তেনেকুৱা ধৰণৰ প্ৰশ্নহে আহিব তাত থকা মানে একেবাৰে অবিকল সেইটোৱেই নাহিব তেনেধৰণৰ প্ৰশ্নহে আহিব এইখিনিতে মই তোমালোকক জনাব বিচাৰিছো যে তোমালোকৰ যিহেতু তোমালোকে ইতিমধ্যে জানিব পাৰিছাই সাধাৰণ গণিত সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞান আৰু ইংৰাজী বিষয়ৰ এই চাৰিটা বিষয়ৰ তোমালোকৰ কি হয় নম্বৰবিলাক ভাগ কৰা থাকে এই ক্ষেত্ৰত মই তোমালোকক জনাব বিচাৰিছোঁ যে তোমালোকৰ এম চি কিউ এম চি কিউ বা বস্তুনিষ্ঠ যিখিনি প্ৰশ্ন পঞ্চল্লিছ নম্বৰ আহে সেই ক্ষেত্ৰতো মই তোমালোকে এতিয়াৰ পৰা পৰীক্ষা লাভ কৰিব লাগিব সেই পঞ্চল্লিছ নম্বৰৰ ভিতৰত তেৰ নম্বৰ তেতিয়াহে তোমালোকে পাছমাৰ্কটো লাভ কৰিবা সেইদৰে আৰু যি যুগ বস্তুনিষ্ঠ প্ৰশ্নৰ লগতে তোমালোকৰ ডেছক্ৰিপ্টিভ যিবিলাক বৰ্ণনাত্মক প্ৰশ্ন থাকিব সেই প্ৰশ্নটো তোমালোকৰ পঞ্চল্লিছ নম্বৰ যিহেতু থাকে সেই পঞ্চল্লিছ নম্বৰৰ ভিতৰতো তোমালোকে পাব লাভ কৰিব লাগিব তেৰ নম্বৰ আৰু তোমালোকৰ যি ইণ্টাৰ্নেল এচেচমেণ্ট থাকিব তাৰ দহ নম্বৰৰ ভিতৰত তোমালোকে লাভ কৰিব লাগিব চাৰি নম্বৰ তোমালোকৰ পাছ মাৰ্কটো হ'বগৈ থাৰ্টি এই এম চি কিউ প্ৰশ্ন কাকতখনৰ তোমালোকৰ আকৌ আহিব চাৰিটা আৰ্হি যেনেকে এ বি চি ডি প্ৰত্যেকটোৱে বেলেগ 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 ছেটত আহিব আৰু প্ৰশ্নবিলাক তোমালোকৰ এটা ছেটৰ লগত আনটো ছেটৰ প্ৰশ্নসমূহৰ সামঞ্জস্য নাথাকিব অমিল থাকিব ছাত্ৰ ছাত্ৰীসকল যিহেতু তোমালোকে বৰ্তমান সময়ত নিজকে বৰ্তমান সময়ৰ লগত তোমালোকে নিজকে খোজ মিলাই চলিব লাগিব যিহেতু বৰ্তমান সময়ত বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হয় আৰু তোমালোকে সেই পৰীক্ষাবিলাকত অৱতীৰ্ণ হ'বলগীয়া হয় আৰু সেই পৰীক্ষাবিলাকত অৱতীৰ্ণ হ'বলৈ যাওঁতে তোমালোকে কেনেধৰণে প্ৰস্তুতি হ'বা প্ৰস্তুত হ'বা সেই বিষয়ে চিন্তা চৰ্চা কৰিয়েই বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থাই এনে পদক্ষেপ হাতত লৈছে গতিকে তোমালোকে বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা যেনে চি ডাবলি জে ডাবল ই আৰু নীটৰ পৰীক্ষা চি ইউ টি এনেকুৱা ধৰণৰ পৰীক্ষাবিলাকত অৱতীৰ্ণ হলেহে তোমালোকে ভালদৰে শিক্ষা গ্ৰহণ কৰিবলৈ সক্ষম হবা গতিকে এনেধৰণৰ পৰীক্ষাসমূহত অৱতীৰ্ণ হবলৈ তোমালোকে একেৰে পৰা নিজকে সাজু কৰি তুলিব লাগিব আৰু সেইকাৰণে চৰকাৰে এনেধৰণৰ আহ ব্যৱস্থা হাতত লৈছে যাতে তোমালোকে এতিয়াৰে পৰা সেই প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বাবে নিজকে সাজু কৰি তুলিব পাৰা ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত মই এই বিষয়টোৱে আলোচনা কৰিলো তোমালোকে নিশ্চয় বুজি পাইছা কথাবিলাক আৰু তোমালোকে এই ক্ষেত্ৰত কৃতকাৰ্য হ'বা বুলি মই আশা ৰাখিছোঁ আজিলৈ আহিছোঁ ধন্যবাদ